আজি আমি জানিবলৈ গৈ আছোঁ ভট্টদেৱ বিশ্ববিদ্যালয় অৰ্থাৎ ভট্টদেৱ ইউনিভাৰ্চিটি যিটো বজালীত আছে আৰু এই ইউনিভাৰ্চিটিখনৰ পি জি এডমিশ্যনৰ ন'টিফিকেশ্যন ইতিমধ্যে আউট হৈ গৈছে আৰু ইয়াৰ এপ্লাই প্ৰক্ৰিয়া চলি আছে ত' এই ভট্টদেৱ ইউনিভাৰ্চিটিখনত আপোনালোকে পি জি এডমিশ্যন কেনেকৈ ল'ব এণ্ট্ৰেন্স এক্সাম কেনেকুৱা ধৰণৰ হ'ব আপোনালোকে কিমান তাৰিখৰ ভিতৰত এপ্লাই কৰিব লাগিব কি কি ক'ৰ্চত আপোনালোকে এডমিশ্যন ল'ব পাৰিব সম্পূৰ্ণ বিতং তথ্য আপোনালোকে এই ভিডিঅ'টিত পাই যাব ত' বন্ধুসকল তেতিয়াহ'লে বলক ভিডিঅ'টি আৰম্ভ আপোনালোকে সকলোৱে জানে যে ভট্টদেৱ বিশ্ববিদ্যালয়ে প্ৰত্যেক বছৰে পি জি এডমিশ্যনৰ কাৰণে ন'টিফিকেশ্যন আউট কৰে আৰু এইবাৰৰ অৰ্থাৎ দুহেজাৰ চৌবিছ পঁচিছ শিক্ষাবৰ্ষৰ কাৰণে পি জি এডমিশ্যনৰ ন'টিফিকেশ্যন ইতিমধ্যে আউট কৰিছে আৰু ইয়াৰ এণ্ট্ৰেন্স এক্সামৰ ডেট তেওঁলোকে টেণ্টেটিভ ডেট এটাও দিছে আৰু কেনেকৈ কি কৰিব লাগে ইয়াত তেওঁলোকে কৈছে এডমিশ্যন এপ্লাই ভোটদেৱ ইউনিভাৰ্চিটি এডমিশ্যন ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকে দেখিব তাত আপোনালোকে দেখিব ইউ জি এডমিশ্যন আৰু পি জি এডমিশ্যন আৰু এই পি জি এডমিশ্যন চেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ ইয়াত কৈছে কপি অফ দ্য ফৰ্ম টু বি ছাবমিট অন দ্য ডে' অফ এণ্ট্ৰেন্স এক্সামিনেশ্যন অৰ্থাৎ ইয়াত আপোনালোকে এটা ফৰ্ম পাব আৰু এই ফৰ্মটো আপোনালোকে নিজে হাতে লিখি সেই এণ্ট্ৰেন্স এক্সামৰ দিনাখন চাবমিট কৰিব লাগিব ইয়াত যদি আপোনালোকে ক্লিকটো এপ্লাই আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব যিটো গুগল ফৰ্ম এটা আহি যাব আপোনালোকে এইটো অনলাইন এপ্লাই কৰিব পাৰিব ভট্টদেৱ ইউনিভাৰ্চিটিত আপোনালোকে পি জি এণ্ট্ৰেন্স এক্সামৰ কাৰণে তো ইয়াত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ দি দিব কি লাগে কি নেলাগে আপোনালোকে ইয়াত সম্পূৰ্ণ কথা দি দিব আপোনালোকৰ বিশেষকৈ ইয়াত আপোনালোকৰ পাৰ্চনেল যিবিলাক ডিটেইলছ আছে সেইবিলাকেই বিচাৰিব আৰু আপোনালোকৰ ছাবজেক্ট ড'মেইন কি আছে কিহত আছে কি নাই সেইটো আপোনালোকে দিব লাগিব কিন্তু আধাৰ নম্বৰটো ইয়াত কম্পালচৰী আধাৰ নম্বৰ ইমেইল আই ডি আৰু আপুনি কিহ কি প্ৰগ্ৰেমত এডমিশ্যন ল'ব বিচাৰে সেইটো আপোনালোকে ইয়াত ক্লিক কৰিব পাৰিব ছাপ'জ আপোনালোকে ভট্টদেৱ ইউনিভাৰ্চিটিত এম এ ইন আছামিছত আপোনালোকে মাষ্টাৰ কৰিব পাৰিব এম এছ চি ইন বটেনী এম এছ চি ইন কেমেষ্ট্ৰি এম এ ইন ইকনমিক্স এম এছ চি ইন ইকনমিক্স এম এ ইন ইংলিছ এম এ চি ইন জিঅ'গ্ৰাফি এম এছ চি ইন মেথেমেটিক্স এম এ ইন ফিল'চফি এম এ ইন চৰি এম এছ চি ইন ফিজিক্স এম এ ইন পলিটিকেল চায়েঞ্চ এম এছ চি ইন ইষ্টেটিষ্টিক্স এম এছ চি ইন জুলজি এম কম এম এ ইন এডুকেশ্যন এম এ ইন হিষ্ট্ৰি ত' এইকেইটা ছাবজেক্টত আপোনালোকে পি জি কৰিব পাৰিব ইয়াত আপোনালোকে চিলেক্ট কৰিব কোনটো প্ৰগ্ৰেমত আপুনি এডমিশ্যন ল'ব বিচাৰে ত' আপোনালোকে ইয়াত দুটা বা তিনিটা চুজ কৰিব পাৰিব আপোনালোকে চিন্তা কৰিব নালাগে কি কি ছাবজেক্ট আপুনি ল'ব বিচাৰে সেইটো আপোনালোকে ইয়াত চুজ কৰি পেলাই প্ৰিফাৰেঞ্চ ওৱান প্ৰিফাৰেঞ্চ টু হিচাপে চিলেক্ট কৰিব পাৰিব এটা কথা হ'ল আপোনালোকৰ যিটো এপ্লাই প্ৰক্ৰিয়া এপ্লাই প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে যোৱা বিছ জুনৰ পৰা তেওঁলোকে এপ্লাই প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু ইয়াৰ লাষ্ট ডেট যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে তেওঁলোকে ইয়াত এটা নটিফিকেশ্যন আউট কৰিছে ইয়াত তেওঁলোকে কৈছে অনলাইন এপ্লিকেশ্যন আৰ ইনভাইট ফৰ দ্য প'ষ্ট গ্ৰেজুৱেট এণ্ট্ৰেন্স ডেজ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পি জি ইটি টুৱেণ্টি ফ'ৰ ফ'ৰ এডমিশ্যন ইন টু মাষ্টাৰ প্ৰগ্ৰেমছ অফ ভট ইউনিভাৰ্চিটিছ এণ্ড ইটছ এফিলেটেড ইয়াৰ এফিলেটেড কলেজবিলাকত বা এই ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিবিলাক কলেজ আছে তাত আপোনালোকে এডমিশ্যন ল'বলৈ এণ্ট্ৰেঞ্চটো দিব লাগিব তো বিছ জুনৰ পৰা এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু ইয়াৰ এপ্লিকেশ্যন ফি ইয়াত তেওঁলোকে কৈছে ফাইভ হাণ্ড্ৰেড ৰুপিজ আপোনালোকে পে' কৰিব লাগিব ফাইভ হাণ্ড্ৰেড ৰুপিজ আপোনালোকে এপ্লিকেশ্যন ফি হিচাপে পে' কৰিব লাগিব আৰু তেওঁলোকে লাষ্ট ডেট দিছে অৰ্থাৎ ঊনত্ৰিছ ছয় দুহেজাৰ চৌবিছ তাৰিখে আপোনালোকে তাৰ আগতে এপ্লাই কৰিব লাগিব বা লাষ্ট ডেট ঊনত্ৰিছ ছয় দুহেজাৰ চৌব্বিছ অৰ্থাৎ ঊনত্ৰিছ জুনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব কম্পেটেটিভ এণ্ট্ৰেন্স একজামৰ ডেট দিছে তেওঁলোকে পোন্ধৰ সাত দুহেজাৰ চৌবিছ অৰ্থাৎ জুলাইৰ পোন্ধৰ তাৰিখে তেওঁলোকে অনুষ্ঠিত কৰাৰ কথা কৈছে আৰু ৰিজাল্ট তেওঁলোকে বা মেৰিট লিষ্ট তেওঁলোকে ঊনৈছ সাত দুহেজাৰ চৌবিছত পাব্লিছ কৰিব আৰু ডেট অফ এডমিশ্যন এট ভট্টদেৱ ইউনিভাৰ্চিটি অৰ্থাৎ আৰু যদি আপুনি ভট্টাদেৱ ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে তেইছ সাত দুহেজাৰ চৌবিছত এডমিশ্যন ল'ব পাৰিব তেওঁলোকে সম্পূৰ্ণ ছেডিউল ইয়াত দিছে আৰু ভেনিউ অৱ দ্য এনট্ৰেন্স টেষ্ট কেৱল মাত্ৰ এটাই ভট্টদেৱ ইউনিভাৰ্ছিটি কেম্পাছত আপোনালোকে এক্সামটো দিবলৈ যাব লাগিব বা আপোনালোকে এই এণ্ট্ৰেন্স একজামটো কেৱল আৰু কেৱল ভট্টদেৱ ইউনিভাৰ্ছিটি কেম্পাছতহে দিব পাৰিব আদাৰৱাইজ বেলেগ কোনো অপশ্যন নাই আপোনালোকে তাতে গৈ দিব লাগিব আৰু ইয়াৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই যিহেতুকে চলি আছে আৰু টেণ্ডেটিভ ডেট এটা দিছে পোন্ধৰ জুলাই তাৰিখে তেওঁলোকে এইটো কণ্ডাক্ট কৰিব এণ্ট্ৰেন্স এক্সামটো যিসকল শিক্ষাৰ্থী গুৱাহাটী ইউনিভাৰ্চিটি তেওঁলোকৰ এণ্ট্ৰেন্স এক্সাম দিছে বা এনট্ৰেন্স এক্সাম দিব তেওঁলোকৰ প্ৰিফাৰেঞ্চ হিচাপে বা আপোনাকে অপশ্যন হিচাপে ছেকেণ্ড অপশ্যন হিচাপে আপোনাক ভট্টদেৱ ইউনিভাৰ্চিটি চুজ কৰিব পাৰে আপোনাকে এই ইউনিভাৰ্চিটিখনৰ এণ্ট্ৰেন্স এক্সামৰ কাৰণে এপ্লাই কৰিব পাৰে যিসকল বজালিৰ ওচৰে পাঁজৰে বা পাঠশালাৰ ওচৰে পাঁজৰে যিবিলাক ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টবিলাকৰ শিক্ষাৰ্থীসকলে এপ্লাই কৰিব পাৰে আদাৰৱাইজ অল আছামৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব কিন্তু আপোনালোকৰ কিছু যদি অসুবিধা হয় বেছি দূৰৰ পৰা হ'লে অসুবিধা হ'ব পাৰে যিহেতুকে এণ্ট্ৰেন্স এক্সামটো কেৱল মাত্ৰ ইউনিভাৰ্চিটিতহে আপোনালোকে দিব লাগিব তো সেইটো কাৰণে অসুবিধা হ'ব পাৰে যদি অসুবিধা নাই তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব এক্সামটো দিব পাৰিব যিহেতুকে ভাল অপৰচুনিটি আপোনালোকে কম্পিটিশ্যনটো কম পাব ইয়াত বাকী যিমানবোৰ ইউনিভাৰ্চিটি আছে সেই ইউনিভাৰ্চিটিবিলাকৰ তুলনাত এজ কম্পেয়াৰ আদাৰ ইউনিভাৰ্চিটি আপোনালোকে কম্পিটিশ্যনটো অকণ কম হ'ব চাপ'জ আপুনি চাপ' আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ এণ্ট্ৰেন্স একজামত ছাপ'জ আপুনি হাণ্ড্ৰেডৰ ভিতৰত বোলে আপুনি ছেভেণ্টি পায়ো এডমিশ্যন নেপাব পাৰে বা ছিক্সটি পায়ো এডমিশ্যন নাপাব পাৰে কিন্তু ইয়াত যদি আপুনি তেনেকুৱা মিনিমাম কিবা এটা মাৰ্কছ পাই যায় তেতিয়াহ'লে এডমিশ্যন পোৱাৰ চান্সেছটো বহুত বেছি থাকিব আৰু নিউ তোমালোক তেতিয়াহ'লে কিবা যদি জানিবলগীয়া থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব আজিৰ ভিডিঅ'টো ইমানেই আশা কৰিছোঁ আপোনালোকক মই এই ভিডিঅ'টিৰ জৰিয়তে কিঞ্চিত হ'লেও উপকৃত কৰিব পাৰিছোঁ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জয় আই হোম